নমস্কাৰ এই মুহূৰ্তত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাই থাকিবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক দি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব দৰ্শকসকল জনাই আছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আমাৰ প্ৰথম নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে 10 মেত লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত সোমাব ধন তিনিখনকৈ আঁচনিৰ হিতাধিকাৰীৰ আঁচনিৰ একাউণ্টত সোমাব ধন অৰুণোদয় আঁচনি লাভ কৰা মহিলাৰ বাবে ভাল খবৰ আৰু যিসকলে অৰুণোদয় আঁচনিৰ ধন লাভ কৰে সেইসকলৰ বাবে ভাল খবৰ প্ৰতিগৰাকী মহিলাৰ একাউণ্টত সোমাব 1250 টকাকৈ বৃদ্ধ পেঞ্চন লাভ কৰা লোকৰ একাউণ্টত সোমাব ধন আৰু অৰুণোদয়ৰ লগতে বৃদ্ধ পেঞ্চন লাভ কৰা লোকৰ একাউণ্টত সোমাব ধন দিব্যাংগ আঁচনিৰ হিতাধিকাৰীও লাভ কৰিব ধন আৰু 10 মেত অৰুণোদয় আঁচনিৰ লগতে দিব্যাংগ আঁচনি বৃদ্ধ পেঞ্চন আঁচনিৰ হিতাধিকাৰী সকলে লাভ কৰিব চৰকাৰী ধন 10 মেৰ পুৱাই পৰীক্ষা কৰক আপোনাৰ একাউণ্ট আৰু 10 মেৰ পুৱাই পৰীক্ষা কৰক আপোনাৰ বেংক একাউণ্ট মাজত মাত্ৰ 2টা দিন তাৰ পিছতে ৰাজ্যৰ লাখ লাখ হিতাধিকাৰীয়ে লাভ কৰিব চৰকাৰী ধন যদিহে একাউণ্টৰ সমস্যা আছে শীঘ্ৰেই আপডেট কৰক আৰু যদি আপোনাৰ একাউণ্টৰ কিবা সমস্যা আছে তেন্তে আপুনি শীঘ্ৰেই আপডেট কৰি লওক অন্যথা ধন ল'বৰ পৰা বঞ্চিত হ'ব আপুনি 10 মেত লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত সোমাব চৰকাৰী ধন আৰু মাজত মাত্ৰ 2টা দিন তাৰ পিছতে ৰাজ্যৰ লাখ লাখ হিতাধিকাৰীৰ একাউণ্টত সোমাব 1250 টকাকৈ অৰুণোদয়ৰ লগতে দিব্যাংগ আঁচনি বৃদ্ধ পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলেও লাভ কৰিব এই চৰকাৰী ধন দৰ্শকসকল আমাৰ দ্বিতীয় নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজ্যত নামিছে বাৰিষা 96 ঘণ্টালৈ বতৰে দিব বিধি পঠালি আগন্তুক 4 দিনলৈ ধাৰাসাৰ বৰষুণ ধুমুহা লগতে বজ্ৰপাত ডিমা হাছাওতো আৰু অধিক ভয়াৱহ হ'ব পৰিস্থিতি 33খন জিলাতেই হাই এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ ডিমা হাছাওতে অৰেঞ্জ এলাৰ্ট জাৰি আৰু ডিমা হাছাওত ইতিমধ্যে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে ধুবুৰী দক্ষিণ হালমাৰা মাইনকাছৰ গোৱালপাৰা কোকৰাঝাৰ চিৰাং বাক্সা 4 দিনলৈ অব্যাহত থাকিব বৰষুণ কৰিমগঞ্জ হাইলাকান্দি কাছাৰ ডিমা হাছাও গোলাঘাট পশ্চিম কাৰ্বি আংলঙতো 4 দিনলৈ অব্যাহত থাকিব বৰষুণ বৰপেটা বঙাইগাঁও বজালি তামুলপুৰ নলবাৰী কামৰূপ মেট্ৰ' দৰং ওদালগুৰি মৰিগাঁও নগাঁও হোজাই জনাই আছো আমাৰ তৃতীয় নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো আমাৰ তৃতীয় নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে মেট্ৰিক পৰীক্ষাক লৈ ডাঙৰ ঘোষণা 2025 বৰ্ষৰ পৰা কেইবাটাও নতুন নিয়মেৰে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা অহা বছৰৰ পৰাই ৰাজ্যত কেইবাটাও নতুন নিয়মেৰে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা শিক্ষা বিভাগৰ ফালৰ পৰা ঘোষণা কৰিছে এই খবৰ ঐচ্ছিক বিষয় হিচাপে নতুনকৈ সংযুক্ত কৰা হ'ব কৃত্ৰিম বুদ্ধিমত্তা আৰু ৰবটিকছ নৱম দশম শ্ৰেণীৰ প্ৰেক্টিকেল পৰীক্ষাৰ নিয়ন্ত্ৰণৰ দায়িত্বত থাকিব পৰীক্ষা কমিটি জিলা পৰ্যায়ৰ পৰীক্ষা কমিটিয়ে এই দিশ নিৰীক্ষণ কৰিব জনাই আছো ৰাজ্যৰ লাখ লাখ মেট্ৰিক পৰীক্ষাৰ্থীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰটো হৈছে 2025 চনত সম্পূৰ্ণ নতুন পদ্ধতিত অনুষ্ঠিত কৰা হ'ব মেট্ৰিক পৰীক্ষাত OMR চিটত থাকিব 4টাকৈ সেট আৰু অহাবাৰৰ মেট্ৰিক পৰীক্ষাত OMR চিটত থাকিব 4টাকৈ সেট বস্তুনিষ্ঠ অৰ্থাৎ MCQ আৰু বৰ্ণনামূলক উভয়ে উত্তীৰ্ণ হ'বই লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলে বস্তুনিষ্ঠ অৰ্থাৎ MCQ আৰু বৰ্ণনামূলক উভয়তে উত্তীৰ্ণ হ'বই লাগিব অংক আৰু বিজ্ঞানৰ প্ৰশ্ন কাকতৰ ক্ষেত্ৰতো বিশেষ সিদ্ধান্ত অংক গণিত আৰু বিজ্ঞান বিষয়ৰ প্ৰশ্ন কাকতৰ ক্ষেত্ৰতো বিশেষ সিদ্ধান্ত লোৱা হৈছে উভয় বিষয়তে নাথাকিব প্ৰত্যক্ষভাৱে পাঠ্যপুথিৰ প্ৰশ্ন আৰু উভয় বিষয়তে নাথাকিব প্ৰত্যক্ষভাৱে পাঠ্যপুথিৰ প্ৰশ্ন